নমস্কাৰ দাপোনৰ সমুদ্ৰক স্বাগতম জনাই দাপোনৰ আপোন মানুহৰ এটা নতুন খণ্ডৰ সৈতে ষ্টুডিঅ' মজিয়াত মই ৰঞ্জন আমি আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ এনে এগৰাকী শিল্পীক আমন্ত্ৰণ জনাই আনিছোঁ মঞ্চ চলচ্চিত্ৰ দূৰদৰ্শন আৰু অনাতাঁৰ আটাইকেইটা মাধ্যমতে বলিষ্ঠ অভিনয়েৰে দৰ্শকৰ মনত এক নিগাজী স্থান দখল কৰিবলৈ সক্ষম হৈছে এইজন অভিনেতাই এইজন প্ৰতিভাৱান জনপ্ৰিয় অভিনেতাই হৈছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ তপন দাস আমাৰ মৰমৰ তপন দাস প্ৰিয় দৰ্শক আহকচোন পোনে পোনে শিল্পীগৰাকীৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিছোঁ আৰু শিল্পীগৰাকী আজি আপোনালোকৰ আগত যি কয় সেয়া আমি শুনিবলৈ প্ৰয়াস কৰিম তপন দা নমস্কাৰ নমস্কাৰ আপুনি যিখিনি অভিনয় মই পুনৰ কৈছোঁ আপুনি যথেষ্ট অনুশীলন কৰে আপুনি যথেষ্ট পঢ়া শুনা কৰি পেলাই কৰে আমি এনেকৈ শুনা পাইছোঁ যে আপুনি যথেষ্ট ফিল্ড ষ্টাডি কৰে আপুনি ফিল্ড ৱৰ্ক কৰে আপুনি অবজাৰ্ভেশ্যন এনেকুৱা ধৰণে কৰে যে কিছুমান চৰিত্ৰ কৰিবলৈ আপুনি মানুহৰ মাজত সোমাই যায় তেনেকুৱা বহুত ঘটনা আমি জানো আপুনি হয়তো ষ্টেচনতো বহুত সময় কটাই দিছে বা এনেকুৱা ধৰণৰ হৈছে এখন অসমীয়া চিনেমা কৰিবলৈ আপুনি এটা ভগা আছাম টাইপৰ ঘৰত আপুনি কিছুমান থাকি লৈছিলে আপোনাৰ তেনেকুৱাও কিছুমান ফিল্ড ৱৰ্ক আছে গতিকে আপুনি চৰিত্ৰ এটাৰ মাজত সোমাবলৈ আপুনি কেনেকুৱা ধৰণৰ কচৰত কৰে আৰু সেইটো কাৰণে নেকি আপোনাৰ এই যে ডেভশ্যন ডিটাৰ্মিনেশ্যন আৰু ডেডিকেশ্যন এইটোৰ কাৰণে নেকি বাৰু আপোনাৰ শিল্প আৰু শিল্পীৰ মাজত এই নিবিড় সম্বন্ধটো গঢ়ি উঠে নেকি প্ৰথম কথা মই সৰু উদাহৰণ এটা দিছোঁ যে এগৰাকী আমি অথেলো কৰিছিলোঁ হয় ৰেডিঅ'ত যুৱবাণীত অথেলো মই যুৱবাণীতে কৰা হয় অথেলো অথেলো হৈছিল তাৰপিছতে এগৰাকী অভিনেত্ৰী তেখেতে খুব ভাল অভিনয় কৰে ডেজডিমনা হৈছিল ডেজডিমনা হৈছিল তো কৰিলে খুব ভাল কৰিছে কৰি উঠি পিছত কৈছিল যে মই এই ৰোলটো ভাল নাপাওঁ ডেজডিমনাৰ ৰোলটো ভাল নাপাওঁ এই ৰুমাল এখনৰ কাৰণে অভিনয় কৰা এই ধৰণৰ কথা কিবাকিবি ভাল নাপাওঁ তাৰপিছত এই এই যে ভাল নোপোৱা এই কথাটো মই উদাহৰণটোহে দিছোঁ ভাল নোপোৱা কথাটো যেতিয়া চৰিত্ৰ এটাক ভাল পোৱা নাযায় তেতিয়া সেইটো কিন্তু ভালকৈ কৰিবলৈ টান ভালকৈ কৰিবলৈ টান এতিয়া ৰাৱণ ভিলেইন কিন্তু ৰাৱণৰ ভাল দিশ কিছুমান আছে সেইখিনি বিচাৰি ল'লে টোটেলিটি হয় ৰামৰ চৰিত্ৰটো কৰিবলৈ ৰামৰ বেয়া দিশটো চালেহে টোটেলিটিত বস্তুটো ওলাব যে আৰু সেইটো ভাবিয়ে লৈছিলোঁ যে মানুহৰ কোনো ৰূপেই মোৰ অনাত্মীয় নহয় এই ধৰণৰ চিন্তা এটা কৰিলেহে হয়তো অভিনেতা এজনে মই নিজৰ কথাটোহে কৈছোঁ আৰু যে ৰূপ দিবলৈ সুবিধা হয় আৰু এই লাইনটো অৱশ্যে মোৰ নিজৰ লাইন নহয় এইটো একেবাৰে মাৰ্কছৰ লাইন কাৰ্ল মাৰ্কছৰ লাইন মানুহৰ কোনোৰূপে অনাত্মীয় নহয় তাৰ পৰা ধাৰ কৰা কিন্তু মোৰ ভাল লাগে লাইনটো তো তেনেকৈ কিছুমান এনেকুৱা চৰিত্ৰ আহি যায় কৰিবলৈ যিখিনি হয়তো মই চকুৰ আগত দেখা নাই নাই জানো বা মই অথেলো হৈ ডেজনিমানক মাৰ্ডাৰ কৰিছোঁ সেই অভিজ্ঞতা মোৰ নাই মাৰ্ডাৰ কৰা অভিজ্ঞতা নাই সেইটো মই কেনেকৈ উলিয়াম বা ল'ম আছে টেকনিকেল মেথডিকেল এক্টিং এক্টিঙত বহুত তেনেকুৱা মেথড ওলাই গৈছে ষ্টেনিশ্লাভস্কীৰ এটা সময়ত ৰাছিয়ান নাট্যতত্ত্ববিদ তেখেতৰ কিতাপে ওলাই গৈছে এক্টৰ প্ৰিপেয়াৰ্ছ এইবিলাকত বিভিন্ন ধৰণৰ মেথডৰ কথা কৈছে পিছত আকৌ গ্ৰটস্কীৰ মেথড পৰ থিয়েটাৰৰ চেখবৰ মেথড বিভিন্নজনৰ তেনেকুৱা বিভিন্ন ধৰণৰ কথা বিভিন্ন নাট্যতাত্ত্বিকে কৈ আছে এনেকৈ এইটো বস্তু উলিয়াব পাৰি তেনেকৈ উলিয়াব পাৰি এইটো কথা তুমি অভিজ্ঞতা নাই সেইটোক মহ এটাটো মাৰিছা মাৰ্ডাৰ কৰা নাই মহটো মাৰাটো তুমি এইটো আঁঠুৱাৰ ভিতৰত তুমি নৰহত্যাকাৰী হৈ পেলাই মহ এটা মাৰিছা সেই হত্যাকাণ্ডটো তুমি মেগনিফাই কৰাচোন তুমি নিজৰ মাজত এটা হত্যাকাৰী বিচাৰি পাবা বিভিন্ন ধৰণে বিভিন্ন কৈছে গতিকে আমাৰ অচিনাকি বহুত ইম'চন আমাৰ অচিনাকি বহুত চৰিত্ৰ থাকি যায় যিবোৰ অভিনয়ত আমি ৰূপ দিব লগা হয় আৰু সেইবোৰ ক'ৰ ক'ৰ পোৱা যায় কি ধৰণৰ পৰা পোৱা যায় ক'ব নোৱাৰি কিছুমান হঠাৎ ফ্লেশ্বত আহি যায় ক'ৰবাৰ এখন উপন্যাসৰ এটা চৰিত্ৰটো ৰূপ পাই যায় কিবা এটা হয়তো গানত কিবা এটা পাই যাব পাৰে পেইণ্টিং এখনত পাই বিভিন্ন ধৰণৰ বস্তুৰ পৰা সমলবিলাক ল'ব লগা হয় মানুহৰ পৰা ল'ব লগা হয় এই ধৰণৰ কথা চবেই শুনিছোঁ আগতে দুই এটা কিবাকিবি পঢ়ি শুনিও গম পাইছোঁ যে তেনেকৈ তেনেকৈ বস্তুবিলাক হয় মহান যিসকল আছে তেওঁলোকে অভিনয় শিল্পী তেওঁলোকে তেনেকৈ ৰপ্ত কৰিছিল লৈছিল সাধনা কৰিছিল সেইবিলাকে হয়তো অকণমান উৎসাহিত কৰিছিল উদ্যমী কৰিছিল কিছুমান এনেকুৱা কাম কৰিবলৈ যে অঁ এইটো নাজানো এইটো শিকিবলৈ যাওঁ মই এজন জাহাজ কি এজন কেপ্টেইন ডেম বান্ধ এটাৰ মিস্ত্ৰী সেইটোক মই পোৱা নাই
যাওঁচোন বিচাৰি যাওঁ আজি ইয়াত নাই পাণ্ডুৰ জাহাজ ঘাটত গৈ পেলাই বহি থাকোঁ তাততো এটা জ্বালাই মিস্ত্ৰী পাওঁ এই ধৰণৰ কথা কিছুমান তেতিয়া এইবিলাকে খুব হেৰি কৰিছিল তেনেকুৱা ধৰণৰ চবে কৰে বহুতে কৰে আৰু নিশ্চয় আৰু সেইকাৰণে অভিনয় ইমান বাস্তৱধৰ্মী হয় চৰিত্ৰটোক একাত্ম হৈ যাবলৈ সেইটো প্ৰকাশ কৰাটো নিজৰ নিজৰ কথা সেইটো কিমান দূৰ কৰিব পাৰিছোঁ নিজৰ এনেকুৱাও হৈ যায় কেতিয়াবা যে বহুতখিনি ফিল্ড ষ্টাডি কৰাৰ পিছতো ৰূপ দান কৰিব পৰা নাই অভিনেতাজনে সেইটো নিজৰ সীমাবদ্ধতাৰ ওপৰত ডিপেণ্ড কৰে বা কোনোবা এনেকুৱা আছে সেইটো কৰিবই নালাগে হয় কষ্ট কৰিবই নালাগে আৰামছে খুব সাৱলীলভাৱে কৰি দিয়ে সেইটো এটা গ্ৰেটনেছ তেখেতৰ সীমা মই ভাবোঁ মোৰ সাংঘাটিক সীমাবদ্ধতা আছে আছে কাৰণে মই অলপ কষ্টটো বেছি কৰিব লাগে হয়তো মোৰ সলনি অন্য এটা এক্টৰ ইমান কষ্ট কৰিবই নালাগে হয়তো বাওঁহাতেৰে হঠাৎ ধুনীয়াকৈ কৰি দিব একদম লেভেলত কৰি দিব মই কষ্ট কৰিব লাগে কাৰণ মোৰ সীমাবদ্ধতা যথেষ্ট আছে সেইটো আগতে গম পাই কিন্তু আপোনাৰ সেই অভিনয় কিমান পৰিপক্ক সেয়া আমি যিসকলে দীনবন্ধু চাইছে দাগ চাইছে বা আৱৰ্তন চাইছে বা নাটক চাইছে ভাল সেই ভ্ৰাম্যমানেই হওক বা অপেচাদাৰীয়ে হওক তেওঁলোকে নিশ্চয় অনুমান কৰিছে যে আপোনাৰ অভিনয়ৰ গভীৰতা কিমান বেছি প্ৰিয় দৰ্শক আজি ইমান সময়ত আপোনাৰ আপোন মানুহত আপোনালোকে লগ পালে অসমৰ মঞ্চ আৰু চলচ্চিত্ৰৰ অপ্ৰতিদ্বন্দ্বী অভিনেতা তপন দাসক